অঁ নমস্কাৰ চাৰ বেদেউসকল আন্তৰিক স্বাগতম জনাইছোঁ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ আপোনালোকৰ মৰ্গীয়া বানত যি তিনি শতাংশ বৃদ্ধি হ'ল এই তিনি শতাংশ বৃদ্ধি হোৱাৰ ফলত আপোনালোকৰ দৰমহা আৰু পেঞ্চন কিমান পৰিমাণে বৃদ্ধি পাব আনহাতে আপোনালোকে তিনি মাহৰ এৰিয়াৰ যি লাভ কৰিব সেয়া কিমান টকা লাভ কৰিব আমি সেয়া পোনে পোনে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ চাৰ বেদেউসকল এয়া আমি আনুমানিক আপোনালোকৰ বেচিক পে' ধৰি লৈছোঁ আৰু সেই অনুযায়ী আপোনালোকৰ ফিফটি থ্ৰী শতাংশ ডিয়েট কিমান হ'ব সেয়া আমি ক'ম আনহাতে আপোনালোকে এৰিয়াৰ কিমান লাভ কৰিব সেয়া সেয়াও আমি জনাম আনহাতে আমি দিয়া বেচিক পে' অনুযায়ী যদিহে আপোনালোকৰ কাৰোবাৰ বেছিক পে' নিমিলে তেনেহ'লে আপোনালোকৰ বেচিক পে'টো নিশ্চয় কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব আমি সেয়া উত্তৰ দিবলৈ চেষ্টা কৰিম যে আপোনাৰ কিমান বাঢ়িব আনহাতে আপোনালোকে কিমান টকা এৰিয়াৰ লাভ কৰিব আৰু ইয়াৰ দ্বাৰাই আপোনালোকে আনুমানিক এটা আইডিয়া লাভ কৰিব যাৰ ফলত ওঠৰ হাজাৰ টকা বেছিক থকা চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলে তেওঁলোকে দিয়ে লাভ কৰি আছিল পঞ্চাছ শতাংশত ন হাজাৰ টকা আৰু তেওঁলোকৰ তিনি শতাংশ দিয়ে বৃদ্ধি হোৱাত তেওঁলোকে লাভ কৰিব ন হাজাৰ পাঁচশ চল্লিছ টকা তাৰমানে তেখেতসকলৰ পনে পোনে দিয়ে বৃদ্ধি পাব পাঁচশ চল্লিছ টকা যাৰ ফলত তেখেতসকলে এৰিয়াৰ লাভ কৰিব এক হাজাৰ ছশ বিছ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেচিক পে' আপোনাৰ বিছ হাজাৰ টকাৰ ভিতৰত তেখেতসকলে দহ হাজাৰ টকা দিয়ে লাভ কৰি আছিল তেনেস্থলত তিপান শতাংশ দিয়ে হোৱাৰ ফলত তেওঁলোকে লাভ কৰিব দহ হাজাৰ ছশ টকা তাৰমানে পোনে পোনে ছশ টকা বৃদ্ধি পালে আনহাতে তেখেতসকলে তিনি মাহৰ এৰিয়াই লাভ কৰিব ওঠৰশ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেচিক পে' একৈছ হাজাৰ পঞ্চাছ টকা তেখেতসকলৰ দিয়ে পাই আছিল দহ হাজাৰ সাতশ পঞ্চাছ টকা তেনেস্থলত এইবাৰ দিয়ে হ'ব এঘাৰ হাজাৰ তিনিশ পঁচানব্বৈ টকা তাৰমানে আপোনালোকৰ দিয়ে বৃদ্ধি হ'লে ছশ পঁয়চল্লিছ টকা আনহাতে তিনি মাহৰ এৰিয়াৰ লাভ কৰিব এক হাজাৰ নশ পঁয়ত্ৰিছ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিকৈ বাইছ হাজাৰ পাঁচশ টকা তেখেতসকলে দিয়ে লাভ কৰি আছিলে এঘাৰ হাজাৰ দুশ পঞ্চাছ টকা তেনেস্থলত আপোনালোকৰ দিয়ে হ'ব এঘাৰ হাজাৰ নশ পঁচিছ টকা আপোনালোকৰ দিয়ে এইবাৰ দৰমহা বৃদ্ধি পাব ছশ পঁচত্তৰ টকা আৰু এৰিয়া লাভ কৰিব দুই হাজাৰ দুশ দুই হাজাৰ পঁচিছ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিক পে' তেইছ হাজাৰ পাঁচশ টকা তেখেতসকলে দিয়ে লাভ কৰি আছিলে এঘাৰ হাজাৰ সাতশ পঞ্চাছ টকা তিনি শতাংশ এইবাৰ দিয়ে বৃদ্ধি পাই যি ত্ৰিপন্ন শতাংশ হ'ল তেনে স্তৰত আপোনালোকে দিয়ে লাভ কৰিব বাৰ হাজাৰ চাৰিশ পঁচপন্ন টকা আপোনালোকৰ দৰমহা পোনে পোনে দিয়ে বৃদ্ধি পাব সাতশ পাঁচ টকা আনহাতে তিনি মাহৰ এদৰে লাভ কৰিব দুই হাজাৰ এশ পোন্ধৰ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিক পে চৌব্বিছ হাজাৰ পাঁচশ টকা তেখেতসকলে দিয়ে লাভ কৰি আছিলে বাৰ হাজাৰ দুশ পঞ্চাছ টকা তেনেস্থলত এইবাৰ দিয়ে হ'ব বাৰ হাজাৰ নশ পঁচাশী টকা তাৰমানে পোনে পোনে তেখেতসকলৰ দিয়ে বৃদ্ধি পালে সাতশ পঁয়ত্ৰিছ টকা আনহাতে এদৰে লাভ কৰিব দুই হাজাৰ দুশ পাঁচ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিক পোৱে পঁচিছ হাজাৰ পাঁচশ টকাৰ ভিতৰত তেখেতসকলে লাভ কৰিব তেৰ হাজাৰ পাঁচশ পোন্ধৰ টকা তেখেতসকলে এইবাৰ লাভ কৰিব তাৰমানে তেখেতসকলে দিয়ে বৃদ্ধি পাব সাতশ পঁয়চল্লি টকা আনহাতে তিনি মাহৰ এৰিয়ে লাভ কৰিব দুই হাজাৰ দুশ পঁচানব্বৈ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিকপে সাতাইছ হাজাৰ টকা তেখেতসকলে দিয়ে লাভ কৰি আছে তেৰ হাজাৰ পাঁচশ টকা এইবাৰ দিয়ে হ'ব চৈধ্য হাজাৰ তিনিশ দহ টকা তাৰমানে পোনে পোনে আঠশ দহ টকা তেখেতসকলৰ দৰমহা বৃদ্ধি পাব আনহাতে এদিন লাভ কৰিব দুই হাজাৰ চাৰিশ ত্ৰিছ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেচিক পে' আঠাইছ হাজাৰ টকা তেখেতসকলে দিয়ে পাই আছে চৈধ্য হাজাৰ টকা এইবাৰ দিয়ে হ'ব চৈধ্য হাজাৰ আঠশ চল্লিছ টকা তাৰমানে পোনে পোনে দৰমহা বৃদ্ধি পাব আঠশ চল্লিছ টকা আনহাতে তিনি মাহত এৰিয়াই লাভ কৰিব দুহেজাৰ পাঁচশ বিছ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিক পে ঊনত্ৰিছ হাজাৰ টকা তেখেতসকলে দিয়ে পাই আছে চৈধ্য হাজাৰ পাঁচশ টকা এইবাৰ দিয়ে হ'ব পোন্ধৰ হাজাৰ তিনিশ সত্তৰ টকা তাৰমানে পোনে পোনে দৰমহাত বৃদ্ধি পাব আঠশ সত্তৰ টকা তেনে স্তৰত এৰিয়াই লাভ কৰিব দুহেজাৰ ছশ দহ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিক পে ত্ৰিছ হাজাৰ পাঁচশ টকা তেখেতসকলে দিয়ে পাই আছে পোন্ধৰ হাজাৰ দুশ পঞ্চাছ টকা এইবাৰ তেখেতসকলৰ দিয়ে হ'ব ষোল্ল হাজাৰ এশ পঁয়চল্লিছ টকা তেখেতসকলৰ পোনে পোনে দৰমহা বৃদ্ধি হ'ব নশ পোন্ধৰ টকা আনহাতে এৰিয়া লাভ কৰিব দুই হাজাৰ সাতশ পঁয়চল্লিছ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিকৈ বত্ৰিছ হাজাৰ টকা তেখেতসকলে দিয়ে লাভ কৰি আছিলে ষোল্ল হাজাৰ টকা এইবাৰ দিয়ে বাৰী হ'ব ষোল্ল হাজাৰ নশ ষাঠি টকা তাৰমানে পোনে পোনে নশ ষাঠি টকা বৃদ্ধি পাব আনহাতে তেখেতসকলে তিনি মাহৰ এৰিয়ে লাভ কৰিব দুই হাজাৰ আঠশ আশী টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিক পে' আপোনাৰ তেত্ৰিছ হাজাৰ টকা তেখেতসকলে চল্লিছ হাজাৰ পাঁচশ টকা দিয়ে লাভ কৰি আছিলে এইবাৰ দিয়ে হ'ব সোতৰ হাজাৰ চাৰিশ নব্বৈ টকা তাৰমানে তিনি শতাংশ দিয়ে বৃদ্ধিৰ ফলত নশ নব্বৈ টকা বৃদ্ধি হ'ব যাৰ ফলত এৰিয়ে লাভ কৰিব দুই হাজাৰ নশ সত্তৰ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিক পে' চৌত্ৰিছ হাজাৰ তেখেতসকলে দিয়ে পাই আছিলে সোতৰ হাজাৰ টকা এইবাৰ তেখেতসকলৰ দিয়ে বাঢ়ি হ'ব ওঠৰ হাজাৰ বিছ টকা তাৰমানে পোনে পোনে দৰমহাত বৃদ্ধি হ'ল এক হাজাৰ বিছ টকা তিনি মাহৰ এৰে লাভ কৰিব তিনি হাজাৰ ষাঠি টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিকৈ পঁয়ত্ৰিছ হাজাৰ টকাৰ আশে পাশে পঁয়ত্ৰিছ হাজাৰ টকা তেখেতসকলে দিয়ে লাভ কৰি আছিলে সোতৰ হাজাৰ পাঁচশ টকা এইবাৰ দিয়ে তিনি শতাংশ বৃদ্ধি হোৱাত তেওঁলোকৰ দিয়ে লাভ কৰিব ওঠৰ হাজাৰ পাঁচশ পঞ্চাছ টকা তাৰমানে পোনে পোনে দৰমহা বৃদ্ধি হ'ব এক হাজাৰ পঞ্চাছ টকা এদিয়াৰ লাভ কৰিব তিনি হাজাৰ এশ পঞ্চাছ টকা ঠিক তেনেদৰে যিসকল ছাৰ বিদ্যুত বেছিক প্ৰায় ছয়ত্ৰিছ হাজাৰ পাঁচশ টকা তেখেতসকলে ওঠৰ হাজাৰ দুশ পঞ্চাছ টকাকৈ দিয়ে লাভ কৰি আছিলে এইবাৰ তিনি শতাংশ দৰমহা বঢ়াত তেখেতসকলে দিয়ে হ'বগৈ ঊনৈছ হাজাৰ তিনিশ পঁয়চল্লিছ টকা পোনে পোনে দৰমহা বৃদ্ধি হ'ল এক হাজাৰ পঁচানব্বৈ টকা আনহাতে আপোনালোকৰ দিয়ে হ'বগৈ আপোনালোকে এৰিয়া লাভ কৰিব তিনি হাজাৰ দুশ পঁচাষি টকা ছাৰ বাইদেউসকল আমি আপোনালোকৰ দিয়ে আনুমানিক ইয়াতে ধৰি দিছোঁ আৰু আমি ইয়াতে ধৰি দিয়া দিয়ে যদি আপোনালোকৰ সৈতে মিল হোৱা নাই তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব আৰু আপোনালোকৰ দিয়ে ওপৰত আপোনালোকৰ তিন শতাংশ বাড়ি কিরমা বাড়ি সেয়া জানাম আনহাতে আপনাদের তিন মাসের এরিয়ার লাভ করব সেয়াও আমি আপনার অবগত করিম। ইয়ার দ্বারা আপনাদের এটা আনুমানিক গম পাব যে আপনাদের কি পরিমাণে এবার দিয়ে আর এরিয়ার পাবল গে আছে ঠিক তেদরে সারা বেদ্যর বেশিক পে উনচল্লিশ হাজার পাঁচশ টাকা তেখেসকলে দিয়ে পাই আসলে উনিশ হাজার সাতশো পঞ্চাশ টাকা তেনে স্থলত আপনাদের এইবাৰ দিয়ে হ'বগৈ বিছ হাজাৰ নশ পঁয়ত্ৰিছ টকা তেনেস্থলত আপোনালোকৰ দিয়ে বাৰীত দৰমহা বাঢ়িব এক হাজাৰ এশ পঁচাশী টকা আৰু তিনিমাহৰ এ লাভ কৰিব তিনি হাজাৰ পাঁচশ পঁচপন্ন টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউয়ে একচল্লিছ হাজাৰ পাঁচশ টকা বেছিক পোৱে তেখেতসকলে দিয়ে পাই আছিলে বিছ হাজাৰ সাতশ পঞ্চাছ টকা এইবাৰ তেওঁলোকৰ নতুন দিয়ে হ'বগৈ একৈছ হাজাৰ নশ পঁচানব্বৈ টকা তেনেস্থলত পোনে পোনে দৰমহা বৃদ্ধি হ'ল এক হাজাৰ দুশ পঁয়চল্লিছ টকা যাৰ ফলত তিনি মাহৰ এতিয়া লাভ কৰিব তিনি হাজাৰ সাতশ পঁয়ত্ৰিছ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিক পে' চৌৰাল্লিছ হাজাৰ পাঁচশ টকা তেওঁলোকে দিয়ে পাই আছিলে বাইছ হাজাৰ দুশ পঞ্চাছ টকা তেনে চৰাই তেওঁলোকৰ দৰমহা এইবাৰ হ'ব বাঢ়িব তেইছ হাজাৰ পাঁচশ পঁচাশী টকা বৃদ্ধি হ'ল এক হাজাৰ তিনিশ পঁয়ত্ৰিছ টকা এতিয়া লাভ কৰিব চাৰি হাজাৰ পাঁচ টকা ঠিক তেনেদৰে যিসকল ছাৰ বাইদেউৰ বেছিক পে' সাতচল্লিছ হাজাৰ পাঁচশ টকা তেখেতসকলে দিয়ে পাই আছিলে তেইছ হাজাৰ সাতশ পঞ্চাছ টকা এইবাৰ দিয়ে হ'বগৈ পঁচিছ হাজাৰ এশ পঁচাত্তৰ টকা পোনে পোনে বৃদ্ধি হ'ল এক হাজাৰ চাৰিশ পঁচিছ টকা তাৰমানে এৰিয়া লাভ কৰিব চাৰি হাজাৰ দুশ পঁচাত্তৰ টকা চৰাবৃতসকল এয়া চাব আমি আপোনালোকৰ বেচিক পে' ইয়াতে ধৰি দিছোঁ আপোনালোকে পষ্ট মাৰিও ভিডিঅ'টো চাব পাৰিব সেয়েহে চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰৰ প্ৰতিটো শেহতীয়া খবৰ শেহতীয়া তথ্য সকলোতকৈ আগত পাবলৈ আপোনালোকে আমাৰ চেনেলটো লাইক এটা দি শ্বেয়াৰ কৰিবলৈ নাপাহৰিব কিয়নো আমাৰ এই চেনেলটো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ প্ৰতিষ্ঠিত একমাত্ৰ ইউটিউব চেনেল সেয়েহে চেনেলটো নিশ্চয় আপোনালোকৰ আন আন বন্ধুবৰ্গলৈ নিশ্চয় শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জয় অসম